Hi everyone, welcome back to my channel Learn Tantra. আজিৰ পৰা আমি আপকামিং CTET পেপাৰ 2 সোশ্যাল সায়েন্সৰ প্ৰিপাৰেশ্যন ষ্টাৰ্ট কৰিম। সোশ্যাল সায়েন্সৰ ইণ্ডিয়ান হিষ্ট্ৰী সেকশনৰ ইম্পৰ্টেণ্ট টপিক আমি ষ্টেপ বাই ষ্টেপ আলোচনা কৰিম আৰু আমাৰ ফাৰ্ষ্ট ক্লাছ হ'ব নেশ্যনেল মুভমেণ্ট অফ ইণ্ডিয়া। এই চেপ্টাৰটোৰ মাজত যিমান ইম্পৰ্টেণ্ট পইণ্ট আছে, ইভেণ্ট আছে, লিডাৰ আছে আৰু মুভমেণ্ট আছে, আমি গোটেইকেইটা আমি ষ্টেপ বাই ষ্টেপ আমি আলোচনা কৰিম, যিকেইটা জেনেৰেলি CTET এক্সামত আহে। আৰু এটা কথা, যদি ভিডিঅ'টো প্ৰথমবাৰৰ কাৰণে চাই আছে মোৰ চেনেলত, তেনেহ'লে এই ধৰণৰ মোৰ ইম্পৰ্টেণ্ট ক্লাছেছৰ কাৰণে চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব। তো বলক আমি আজিৰ ক্লাছটো আৰম্ভ কৰোঁ, নেশ্যনেল মুভমেণ্ট অফ ইণ্ডিয়া। কুৱেশ্যন নম্বৰ 1, দ্য ইমিডিয়েট কজ ফৰ দ্য লঞ্চ অফ নন কপাৰেশ্যন মুভমেণ্ট ৱাজ। নন কপাৰেশ্যন মুভমেণ্ট কিয় লঞ্চ কৰা হৈছিলে? কুৱেশ্যনটো হৈছে অপশ্যন 1 আছে, এ আছে পাৰ্টিশ্যন অফ বেংগাল, এইটো কাৰণেতো নহয়। চাইমন কমিশ্যন যেতিয়া লঞ্চ কৰা হৈছিলে সেইকাৰণে নেকি? নহ'ব। ইয়াৰ পাছত আছে জালিয়ানাৱালা বাগ মেছকাৰ এণ্ড খিলাফত ইছ্যু, যিটো জালিয়ানাৱালা বাগ মেছকাৰ হৈছিলে, য'ত মানুহক মাৰা হৈছিলে, যিসকল ইণ্ডিয়াৰ নিৰীহ মানুহ আছিলে তেওঁলোকক মাৰাৰ কাৰণে, আৰু আছিলে খিলাফত ইছ্যু যিটো আছিলে, খিলাফত মুভমেণ্ট যিটো আছিলে, আৰু আছে চিভিল ডিছঅবিডিয়েণ্ট মুভমেণ্ট, আইন অমান্য আন্দোলন। তো কোনটোৰ কাৰণে? ইয়াৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন নম্বৰ চি, জালিয়ানাৱালা বাগ মেছকাৰ এণ্ড খিলাফত ইছ্যু। ঠিক আছে, তো ইয়াত আপোনালোকে চাব পাৰে দ্য নন কপাৰেশ্যন মুভমেণ্ট ৱাজ লঞ্চ ইন 1920 বাই মহাত্মা গান্ধী টু প্ৰটেষ্ট এগেইনষ্ট দ্য ব্ৰিটিছ হাই হেণ্ডেডনেছ ইন জালিয়ানাৱালা বাগ মেছকাৰ এণ্ড টু ছাপোৰ্ট দ্য খিলাফত মুভমেণ্ট লিড বাই ইণ্ডিয়ান মুছলিমছ। তো এই নন কপাৰেশ্যন মুভমেণ্টটো কিয় লঞ্চ কৰিছিলে মহাত্মা গান্ধীয়ে? জালিয়ানাৱালা বাগত যেতিয়া মানুহক মাৰা হৈছিলে, আৰু খিলাফত মুভমেণ্ট লিডেড বাই ইণ্ডিয়ান মুছলিম লীগে খিলাফত মুভমেণ্ট এটা লঞ্চ কৰিছিলে, তাৰ কি কৰিছিলে? ছাপৰ্টৰ কাৰণে। কুৱেশ্যন নম্বৰ 2, হুইচ ছেশ্যন অফ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ডিক্লেয়াৰ দ্য গ'ল অফ পূৰ্ণ স্বৰাজ। ভাৰতীয় জাতীয় কংগ্ৰেছ কোনটো অধিৱেশনত পূৰ্ণ স্বৰাজ লক্ষ্য ঘোষণা কৰা হৈছিল? আৰু অপশ্যন আছে এ বম্বে ছেশ্যন 1885, লাহোৰ ছেশ্যন 1929, কৰাচী ছেশ্যন 1931 আৰু কলকাতা ছেশ্যন 1906। তো ইয়াৰ যিটো কাৰেক্ট আনচাৰ হ'ব এইটো হ'ব লাহোৰ ছেশ্যন। লাহোৰ ছেশ্যনত কি কৰা হৈছিলে? ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ যিটো মেইন গ'ল যিটো আছিলে পূৰ্ণ স্বৰাজ, এইটো ডিক্লেয়াৰ কৰা হৈছিলে। ঠিক আছে, আণ্ডাৰ দ্য প্ৰেচিডেঞ্চি অফ জৱাহৰলাল নেহৰু, দ্য হিষ্টৰিকেল লাহোৰ ছেশ্যন অফ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ইন ডিচেম্বৰ 1929 অফিচিয়েলি এডপ্টেড দ্য ৰিজলিউশ্যন অফ কমপ্লিট ইণ্ডিপেণ্ডেঞ্চ অৰ পূৰ্ণ স্বৰাজ। মানে যেতিয়া জৱাহৰলাল নেহৰুৰ কি আছিলে নেতৃত্বত লাহোৰ ছেশ্যন যেতিয়া হৈছিলে 1929, তেতিয়া পূৰ্ণ স্বৰাজ ইণ্ডিয়া ল'ব, এই বিষয়ত এটা ৰিজলিউশ্যন পাছ কৰা হৈছিলে। ঠিক আছে, কুৱেশ্যন নম্বৰ 3, দ্য দাণ্ডি মাৰ্চ 1930 ৱাজ এছ'চিয়েটেড উইথ। দাণ্ডি মাৰ্চ কিহৰ লগত এছ'চিয়েটেড আছিলে? 1930 চনৰ দাণ্ডি যাত্ৰা কাৰ সৈতে জড়িত আছিল? অপশ্যন এ কুইট ইণ্ডিয়া মুভমেণ্ট, তাৰপিছত আছে স্বদেশী মুভমেণ্ট, চিভিল ডিছঅবিডিয়েণ্ট মুভমেণ্ট, হোম ৰুল মুভমেণ্ট। ঠিক আছে, প্ৰতিটো কুৱেশ্যনৰ অসমীয়া অনুবাদ লগত দিয়া আছে, আপোনালোকে যিসকলে অসমীয়া মাধ্যমৰ আপোনালোকে চাই ল'ব। তো দাণ্ডি মাৰ্চ 1930 চনত কিয় লঞ্চ কৰা হৈছিল? এইটো চিভিল ডিছঅবিডিয়েণ্ট যিটো মুভমেণ্ট আছিলে, চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট, আইন অমান্য আন্দোলন, ইয়াৰ কাৰণে এই দাণ্ডি মাৰ্চটো লঞ্চ কৰা হৈছিলে। ইয়াত বহুত ইম্পৰ্টেণ্ট কথা কিছুমান দিছে। যিটো দাণ্ডি মাৰ্চ আছিলে, এই দাণ্ডি মাৰ্চটো কোনে লঞ্চ কৰিছিলে? মহাত্মা গান্ধীয়ে লঞ্চ কৰিছিল। আৰু এইটো ডেট কিমান আছিলে? 22 মাৰ্চৰ পৰা 6 এপ্ৰিললৈকে এইটো চলিছিল। আৰু কিয় চলিছিল? এইটো কৰিছিলে যে টেক্স ৰেজিষ্টেঞ্চ, মানে ব্ৰিটিছ চৰকাৰে ইণ্ডিয়াৰ মানুহৰ ওপৰত বহুত টেক্স ইম্প'জ কৰিছিল, সেইটোৰ প্ৰটেষ্টৰ কাৰণে। আৰু নন ভাইলেঞ্চ প্ৰটেষ্ট, মানে পূৰা ভাইলেঞ্চ নকৰাকৈ প্ৰটেষ্ট কৰিব। ঠিক আছে, আৰু মাৰ্কিং দ্য ষ্টাৰ্ট অফ চিভিল ডিছঅবিডিয়েণ্ট মুভমেণ্ট, অসহযোগ আন্দোলনৰ ষ্টাৰ্টিং পইণ্ট হয় দাণ্ডি মাৰ্চ। ঠিক আছে, কুৱেশ্যন নম্বৰ 4, why did মহাত্মা গান্ধী চুজ সল্ট এজ দ্য চিম্বল অফ প্ৰটেষ্ট। মহাত্মা গান্ধী কিয় সল্টক চুজ কৰিছিল প্ৰটেষ্ট কৰাৰ এটা কি আছিলে চিম্বল হিচাপে? ঠিক আছে, চিম্বল হিচাপে কিয় সল্টক চুজ কৰিছিল? তো যিহেতু আপোনালোকে অলপ আগত পাইছে যে সল্ট সত্যাগ্ৰহ বুলি এইটো কোৱা হয়, তো ইয়াৰ কাৰণ কি আছিলে? অপশ্যন এ আছে সল্ট প্ৰডাকশ্যন ৰিকুৱাৰ্ড মডাৰ্ণ টেকন'লজি। তেতিয়াতো মডাৰ্ণ টেকন'লজিৰ কনচেপ্ট নাই, এইটো নহ'ব। সল্ট ৱাজ কনজিউম বাই অল ছেকশ্যন অফ দ্য ছ'চাইটি, সল্ট ৱাজ এক্সপৰ্টেড টু ব্ৰিটেইন, সল্ট ৱাজ ইউজ অনলি বাই ফাৰ্মাৰ্ছ। তো ইয়াৰ মনত ৰাখিব যে সল্ট দি কিয় মহাত্মা গান্ধীয়ে প্ৰটেষ্ট কৰিছিল? কাৰণ সল্ট প্ৰতিটো ছেকশ্যনৰ মানুহে ইউজ কৰিছিল সেইটো সময়ত। সমাজৰ সকলো শ্ৰেণীৰ লোকে কি কৰে? নিমখ ব্যৱহাৰ কৰিছিল। সেইকাৰণে গান্ধী চুজ সল্ট বিকজ ইট ৱাজ বেছিক নেচেচাৰী ফৰ এভৰি হাউচ হোল্ড। প্ৰতিটো ঘৰৰ কাৰণে কি লাগে? সল্ট লাগে। আৰু এটা কথা, ৰিচ বা পুৱৰ এণ্ড ব্ৰিটিছ ষ্টেট monopoly on manufacturing and the tax imposed on it directly hurt the
কমন পিপল, ঠিক আছে। ব্ৰিটিছে কি কৰিছিল, যিহেতু চল্ট চবৰ ঘৰত লাগে, নিমখ চবৰ ঘৰত লাগে, আৰু ব্ৰিটিছে কি কৰিছিল, চল্টৰ ওপৰত টেক্স ইম্প'জ কৰি দিছিল। সেইকাৰণে মহাত্মা গান্ধীয়ে চল্ট সত্যাগ্ৰহ কৰিছিল, ঠিক আছে। কুৱেশ্যন নম্বৰ 5, দ্য শ্লোগান ডু অৰ ডাই ৱাজ গিভেন ডিউৰিং দ্য, ডু অৰ ডাই এই শ্লোগানটো কোনে দিছিল আৰু কিয় দিছিল? তো অপশ্যন আছে নন কোঅপাৰেশ্যন মুভমেণ্ট, চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট, কুইট ইণ্ডিয়া মুভমেণ্ট, স্বদেশী মুভমেণ্ট। নন কোঅপাৰেশ্যন মুভমেণ্টক কি বুলি কোৱা হয়? অসহযোগ আন্দোলন বুলি কোৱা হয়। চিভিল ডিছঅবিডিয়েন্সক কি বুলি কোৱা হয়? আইন অমান্য আন্দোলন বুলি কোৱা হয়। ইয়াৰ পাছত কুইট ইণ্ডিয়া মুভমেণ্টক কি বুলি কোৱা হয়? ভাৰত ত্যাগ আন্দোলন বুলি কোৱা হয়। স্বদেশী মুভমেণ্টক কি বুলি কোৱা হয়? স্বদেশী আন্দোলন বুলি কোৱা হয়। আৰু ডু আৰু ডাই যিটো শ্লোগান আছিলে এইটো কুইট ইণ্ডিয়া মুভমেণ্টৰ শ্লোগান, ঠিক আছে। ইয়াত আপোনালোকে চাব পাৰিব মহাত্মা গান্ধী ডেলিভাৰ্ড দ্য ফেমাছ ডু অৰ ডাই কাৰো ইয়া মৰো স্পীচ ইন 1942 এট গোৱালিয়া, ঠিক আছে। এইটো আপোনালোকে মনত হ'ব, এই ইম্পৰ্টেণ্ট কথাকেইটা। এই 1942ত ক'ত মানে এইটো মুভমেণ্ট ষ্টাৰ্ট হৈছিলে? গোৱালিয়াত হৈছিলে। আৰু টেংক মেদান, গোৱালিয়াৰ যিটো টেংক মেদান ইন বম্বে, ঠিক আছে। ছিগনেলিং দ্য লঞ্চ অফ কুইট ইণ্ডিয়া মুভমেণ্ট টু ডিমাণ্ড ইমিডিয়েট ব্ৰিটিছ উইথড্ৰল, মানে ব্ৰিটিছক ইণ্ডিয়াৰ পৰা খেদিবৰ কাৰণে গোৱালিয়া বম্বেৰ এটা প্লেচ আছে, তাৰ পৰা কি কৰিছিল, এই আন্দোলনটো লঞ্চ কৰিছিল, ডু আৰু ডাই, ডু অৰ ডাই। কুৱেশ্যন নম্বৰ 6, হুইচ মুভমেণ্ট ৱাজ উইথড্ৰন বাই মহাত্মা গান্ধী আফটাৰ দ্য চৌৰি চৌৰা ইনচিডেণ্ট, চৌৰি চৌৰা ইনচিডেণ্টছৰ পাছত মহাত্মা গান্ধী কোনটো মুভমেণ্ট উইথড্ৰ কৰি লৈছিল, উঠাই লৈছিল? প্ৰতিটো কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট, আপোনালোকে উইদাউট স্কিপ কৰাকৈ ভিডিঅ'টো চাব, আৰু যিসকলে ভিডিঅ'টো চাই আছে কাইণ্ডলি এটা লাইক হিট কৰি দিব। তো চৌৰি চৌৰা মুভমেণ্ট কেতিয়া উইথড্ৰ কৰিছিল? অপশ্যন এ চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট, কুইট ইণ্ডিয়া মুভমেণ্ট, নন কোঅপাৰেশ্যন মুভমেণ্ট আৰু স্বদেশী মুভমেণ্ট। তো ইয়াৰ কাৰেক্ট আনচাৰ হ'ব নন কোঅপাৰেশ্যন মুভমেণ্ট, ঠিক আছে। চৌৰি চৌৰাত যেতিয়া ইনচিডেণ্ট হৈছিলে তেতিয়া মহাত্মা গান্ধী নন কোঅপাৰেশ্যন মুভমেণ্টটো, অসহযোগ আন্দোলনটো উঠাই লৈছিল, এই আন্দোলনটো বন্ধ কৰি দিছিল। ইয়াত আপোনালোকে চাব পাৰে ইন ফেব্ৰুৱাৰী 1922 এ ক্লেছ এট চৌৰি চৌৰা এট গোৰখপুৰ ডিষ্ট্ৰিক্ট UP টাৰ্ণ্ড ভাইলেণ্ট, ৰিজাল্টিং ইন দ্য বাৰ্নিং অফ এ পুলিচ ষ্টেচন এণ্ড ডেথ অফ 22 পুলিচমেন। ডিউ টু দিছ ষ্ট্ৰাইক কমিটমেণ্ট টু নন ভাইলেণ্ট গান্ধী উইথড্ৰল নন কোঅপাৰেশ্যন মুভমেণ্ট ইমিডিয়েটলি, ঠিক আছে। চৌৰি চৌৰা বুলি এটা প্লেচ আছিলে গোৰখপুৰ উত্তৰ প্ৰদেশত, তাত কি কৰিছিলে, পাব্লিকে পুলিচ ষ্টেচনত জুই লগাই দিছিল আৰু 22 পুলিচমেনক মাৰি দিছিল, হত্যা কৰিছিল। এইটোৰ মানে প্ৰটেষ্টত, যিহেতু এই গোটেই আন্দোলনটো নন ভাইলেন্স আন্দোলন আছিলে মহাত্মা গান্ধীৰ, কেলেকি মহাত্মা গান্ধী কেতিয়াও ভাইলেন্সক ছাপোৰ্ট কৰা নাছিল, সেইকাৰণে নন কোঅপাৰেশ্যন মুভমেণ্ট যিটো আছে, অসহযোগ আন্দোলন যিটো আছিলে, এইটো উঠাই দিছিল মহাত্মা গান্ধীয়ে। কুৱেশ্যন নম্বৰ 7, দ্য চাইমন কমিশ্যন ৱাজ অপ'জড বাই ইণ্ডিয়ান মেইনলি বিকজ, চাইমন কমিশ্যনক ইণ্ডিয়ানে মানে ভাৰতীয় মানুহে কিয় অপ'জ কৰিছিল, কিয় মানা নাছিল? তো অপশ্যন এ আছে ইট ৰিকমেণ্ডেড কমপ্লিট ইণ্ডিপেণ্ডেঞ্চি, ঠিক আছে। কমপ্লিট ইণ্ডিপেণ্ডেঞ্চিক ৰিকমেণ্ড কৰিছিল, এইটোতো নহ'বই। ইট হেড ন' ইণ্ডিয়ান মেম্বাৰ, তাত কোনো এই যে কমিশ্যনটোত, চাইমন কমিশ্যনত কোনো ইণ্ডিয়ান মানুহ নাছিল। ইয়াৰ পাছতে ইট ছাপৰ্ট ছেপাৰেট ইলেক্টৰেট, এইটোও নহ'ব। ইট এবলিছ প্ৰভিন্সিয়েল অট'নমি, ঠিক আছে। তো ইয়াৰ কাৰেক্ট আনচাৰ হ'ব ইট হেড ন' ইণ্ডিয়ান মেম্বাৰ। এই যে চাইমন কমিশ্যন আছে তাত কোনো ইণ্ডিয়ান মানুহ নাছিল, ঠিক আছে। এইটো বহুত ইম্পৰ্টেণ্ট, আপোনালোকে মনত ৰাখিব। এই বিষয়ত আৰু ইয়াত দিয়া আছে দ্য চাইমন কমিশ্যন এপইণ্টেড ইন 1927 টু এক্সামিন কনষ্টিটিউশ্যনেল ৰিফৰ্ম। চাইমন কমিশ্যনটো কিয় বনোৱা হৈছিল? কনষ্টিটিউশ্যনেল ৰিফৰ্মৰ কাৰণে বনোৱা হৈছিল। ডিড নট ইনক্লুড এনি ইণ্ডিয়ান মেম্বাৰ, যে কমিশ্যনটো বনোৱা হৈছিল তাত ভাৰতৰ মানুহেই নাই। দিছ ৱাজ চিন এজ এ গ্ৰেভ ইনচাল্ট টু দ্য ছেল্ফ ৰেচপেক্ট অফ ইণ্ডিয়ান, ভাৰতৰ কাৰণে আইন বনাইছে, ভাৰতৰ মানুহেই নাই, গোটেই ব্ৰিটিছসকলে মিলি আইনটো বনাইছে। লিডিং টু কাণ্ট্ৰি উইথ প্ৰটেষ্ট উইথ দ্য শ্লোগান চাইমন গো বেক, আৰু এইটোৰ প্ৰটেষ্টত ভাৰতীয় মানুহসকলে কি কৰিছিল, চাইমন গো বেক বুলি এটা মানে প্ৰটেষ্ট কৰিছিল, ঠিক আছে। কুৱেশ্যন নম্বৰ 8, দ্য স্বদেশী মুভমেণ্ট ষ্টাৰ্টেড ইন ৰেছপন্স টু, কিয় কাৰণে স্বদেশী মুভমেণ্ট লঞ্চ কৰা হৈছিল? স্বদেশী আন্দোলন কিয় প্ৰতিক্ৰিয়াস্বৰূপ আৰম্ভ হৈছিল, কিয় আৰম্ভ হৈছিল? তো জালিয়ানৱালা বাগ মেছাকাৰ্ড, এইটো নহ'ব। পাৰ্টিশ্যন অফ বাংগাল, চল্ট টেক্স না ৰ'লেট এক্ট, ঠিক আছে। যিটো ৰ'লাট এক্ট যিটো আছিলে এইটো এটা বহুত ইম্পৰ্টেণ্ট, এইটো চাব লাগিব। তো পাৰ্টিশ্যন অফ বাংগাল, ইয়াৰ কাৰণে কি কৰা হৈছিল? স্বদেশী মুভমেণ্ট কি কৰা হৈছিল? ষ্টাৰ্ট কৰা হৈছিল। স্বদেশী মুভমেণ্ট ষ্টাৰ্ট কিয় কৰিছিল? পাৰ্টিশ্যন অফ বেংগালৰ কাৰণে কৰিছিল। যেতিয়া বেংগাল আৰু মানে যিটো নৰ্থ ইষ্ট আছে তাক যেতিয়া পাৰ্টিশ্যন কৰি দিছিল, ঠিক আছে, সেই সময়ত কি কৰা হৈছিল? স্বদেশী মুভমেণ্ট লঞ্চ কৰা হৈছিল। ইয়াত আছে দ্য স্বদেশী মুভমেণ্ট ৱাজ লঞ্চ ইন 1905 এজ এ ষ্ট্ৰং ৰিয়েকশ্যন এগেইনষ্ট দ্য লৰ্ড কাৰ্জন ইম্পেৰিয়েলিষ্ট ডিচিশ্যন টু partition Bengal. It focused on the
প্রমোটিং লোকেল ইন্ডাস্ট্রি স্বদেশী এণ্ড বয়কটিং দ্য ফৰেন গুডছ, ঠিক আছে। এই স্বদেশী মুভমেণ্ট কিয় লঞ্চ কৰা হৈছিল, মানে সকলোৱে স্বদেশী বস্তু ইউজ কৰিব, কাৰণ লৰ্ড কাৰ্জনে কি কৰিছিল, মানে যিটো বাংগাল আছে তাক কি কৰিছিল, পাৰ্টিশ্যন কৰি দিছিল 1905ক, আৰু ইয়াৰ পাছৰ পৰা ডিচিশ্যন লোৱা হৈছিল যিমান ফৰেন প্ৰডাক্ট আছে ভাৰতীয় মানুহে ইউজ নকৰে আৰু সকলোৱে লোকেল প্ৰডাক্ট ইউজ কৰিব। কুৱেশ্যন নম্বৰ 9, which of the following leaders is closely associated with the home rule movement? home rule মুভমেণ্টৰ লগত মানে কোন কোন জড়িত আছিল, কোন লিডাৰ কেইটা হোম ৰুল মুভমেণ্টৰ লগত জড়িত আছিল? তো ইয়াত আছে ভগত সিং এণ্ড ৰাজগুৰু, বি আছে বাল গংগাধৰ তিলক, এনি বেচেণ্ট, চৰ্দাৰ বল্লভ পটেল আৰু ৰাজেন্দ্ৰ প্ৰসাদ, জৱাহৰলাল নেহৰু আৰু সুভাষ চন্দ্ৰ বোস। তো আপোনালোকে মনত ৰাখিব যে হোম ৰুল যিটো মুভমেণ্ট আছে তাৰ লগত জড়িত আছিল বাল গংগাধৰ তিলক আৰু এনি বেচেণ্ট, ঠিক আছে। বহুত ইম্পৰ্টেণ্ট হয় বাল গংগাধৰ তিলক আৰু এনি বেচেণ্ট হোম ৰুল মুভমেণ্টৰ লগত জড়িত। কুৱেশ্যন নম্বৰ 10, দ্য মেইন অবজেক্ট অফ দ্য কুইট ইণ্ডিয়া মুভমেণ্ট, কুইট ইণ্ডিয়া মুভমেণ্ট ভাৰত ত্যাগ আন্দোলন কিয় লঞ্চ কৰা হৈছিল, কিয় আৰম্ভ হৈছিল? অপটেনিং ডমিনিয়ন ষ্টেটাছ স্বায়ত্ব শাসন লাভ কৰাৰ বাবে। ইয়াৰ পাছত আছে এণ্ড ব্ৰিটিছ ৰুল ইমিডিয়েটলি, ৰেপেল দ্য ৰলাট এক্ট, অপ'জ দ্য পাৰ্টিশ্যন অফ বাংগাল। তো কুইট ইণ্ডিয়া মুভমেণ্ট ব্ৰিটিছসকলক ভাৰতৰ পৰা ওলাবৰ কাৰণেই কৰা হৈছিল। কুৱেশ্যন নম্বৰ 11, দ্য জালিয়ানৱালা বাগ মেছকাৰ টুক প্লেচ ইন, কেতিয়া হৈছিল জালিয়ানৱালা বাগ? হৈছিল 1919, আমি সকলোৱে জানো এইটো। ইয়াত আপোনালোকে চাব পাৰিব এই বিষয়ত, দ্য জালিয়ানৱালা বাগ মেছকাৰ টুক প্লেচ ইন 13 এপ্ৰিল 1919। এই ডেটটো মনত ৰখা বহুত ইম্পৰ্টেণ্ট। ইন অমৃতসৰ পাঞ্জাব, when British troops under General Dyer opened fire on a large peaceful gathering celebrating Baisakhi and protesting the Rowlatt Act, ঠিক আছে। বহুত ইম্পৰ্টেণ্ট হয় আপোনালোকে জনাটো। এই জালিয়ানৱালা বাগ যিটো মাস্কাৰ যিটো হৈছিল, এইটো পিচফুল কমিউনিটিৰ ওপৰত পিচফুল যেতিয়া পাব্লিক গেডাৰ কৰিছিল, কেৰিয়াত কিয় কৰিছিল? বৈশাখী যিটো আমাৰ উৎসৱ আছে তাৰ কাৰণে এক জেগাত হৈছিল, আৰু ৰ'লাট যিটো এক্ট আছে তাৰ প্ৰটেষ্ট কৰাৰ কাৰণে মানুহে এক জেগাত হৈছিল, কিন্তু এইটো পিচফুল এটা প্ৰটেষ্ট আছিল। আৰু জেনেৰেল ডায়াৰ কি কৰিছিল? জেনেৰেল পাব্লিকৰ ওপৰত গুলি কৰিছিল, ঠিক আছে। এইকাৰণে এইটো বহুত এটা ইম্পৰ্টেণ্ট এটা আমাৰ ইণ্ডিয়ান হিষ্ট্ৰীৰ এটা ইভেণ্ট হয়। কুৱেশ্যন নম্বৰ 12, দ্য শ্লোগান স্বৰাজ ইজ মাই বাৰ্থ ৰাইট এণ্ড আই শ্বেল হেভ ইট ৱাজ গিভেন বাই, স্বৰাজ ইজ মাই বাৰ্থ ৰাইট এণ্ড আই শ্বেল হেভ ইট, এইটো কোনে কৈছিল? স্বৰাজ মোৰ জন্মস্বত্ব আৰু মই ইয়াক লাভ কৰিমেই। কোনে শ্লোগানটো দিছিল? মহাত্মা গান্ধী, জৱাহৰলাল নেহৰু, বাল গংগাধৰ তিলক, বিপিন চন্দ্ৰ পাল। তো ইয়াৰ কাৰেক্ট আনসাৰ হ'ব অপশ্যন নম্বৰ সি, বাল গংগাধৰ তিলক। বাল গংগাধৰ তিলকে স্বৰাজ ইজ মাই বাৰ্থ ৰাইট এণ্ড আই শ্বেল হেভ ইট কৈছিলে। দিছ শ্লোগান ৱাজ ৰেইজড বাই নেশ্যনেল লিডাৰ লোকমান্য বাল গংগাধৰ তিলক টু ইনষ্টিল প্ৰাইড এণ্ড সেল্ফ ডিটাৰমিনেশ্যন এমং ইণ্ডিয়ানছ, ঠিক আছে। কোনে কৈছিল? লোকমান্য বাল গংগাধৰ তিলকে কৈছিল। কুৱেশ্যন নম্বৰ 13, হুইচ এক্ট গেভ দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট দ্য পাৱাৰ টু ডিটেইন পিপল উইদাউট ট্ৰেইল, ঠিক আছে। ট্ৰায়েলৰ নকৰাকৈ কোনটো এক্টে ব্ৰিটিছ পাৱাৰ দিছিল যে মানুহক এৰেষ্ট কৰা? তো অপশ্যন আছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935, ইণ্ডিয়ান কাউন্সিল এক্ট 1909, ৰ'লাট এক্ট আৰু পিটছ ইণ্ডিয়া এক্ট। ৰ'লাট এক্ট যিটো আছিল এইটো কি কৰিছিল? ব্ৰিটিছে ইণ্ডিয়ানক কি কৰিব পাৰিব? উইদাউট ট্ৰায়েল নোহোৱাকৈ, কোৰ্টত কেছ নোযোৱাকৈ কি কৰিব পাৰিব? এৰেষ্ট কৰিব পাৰিব আৰু জেলত সোমাব পাৰিব। Passed in 1919, the Rowlatt Act authorized the British government to arrest any person suspected of revolutionary or political activities and detain them without warrant or trial for up to 2 years. 2 বছৰলৈকে কি কৰিব পাৰিব? এৰেষ্ট কৰি থৈ দিব পাৰিব, যদি ডাউট কৰে যে প্ৰটেষ্ট কৰি আছে বা কিবা এক্টিভিটি চলাই আছে ব্ৰিটিছৰ এগেইনষ্টত। কুৱেশ্যন নম্বৰ 14, মহাত্মা গান্ধী ৰিটাৰ্ণ টু ইণ্ডিয়া ফ্ৰম ছাউথ আফ্ৰিকা ইন, মহাত্মা গান্ধী কোন চনত ছাউথ আফ্ৰিকাৰ পৰা ইণ্ডিয়াত ৰিটাৰ্ণ কৰিছিল? অপশ্যন এ আছে 1915, 1919, 1922, 1905, আৰু ইয়াৰ কাৰেক্ট আনসাৰ হ'ব 1915। 1915ত মহাত্মা গান্ধী ছাউথ আফ্ৰিকাৰ পৰা ইণ্ডিয়াত ৰিটাৰ্ণ কৰিছিল। ইয়াত আছে মহাত্মা গান্ধী ৰিটাৰ্ণ টু ইণ্ডিয়া ফ্ৰম ছাউথ আফ্ৰিকা অন January 9, 1915 আফটাৰ ছাকচেছফুলি লিডিং সত্যাগ্ৰহ এগেইনষ্ট ৰেচিয়েল ডিছক্ৰিমিনেশ্যন দেয়াৰ। দিছ হিষ্টৰিক ৰিটাৰ্ণ ইজ সেলিব্রেটেড এজ প্রবাসী ভারতীয় দিবস, ঠিক আছে। বহুত ইম্পৰ্টেণ্ট এই কথাটো হৈছে যে প্ৰবাসী ভাৰতীয় দিৱস কেতিয়া পালন কৰা হয়, এইটোও বহুত ইম্পৰ্টেণ্ট। এইটো 9 জানুৱাৰী হ'ব। 9 জানুৱাৰী প্ৰবাসী ভাৰতীয় দিৱস।
কিয় কৰা হৈছিল কাৰণ মহাত্মা গান্ধী সেইটো ডেটত সাউথ আফ্ৰিকাৰ পৰা ইণ্ডিয়াত আহিছিল। সাউথ আফ্ৰিকাত যে ৰেচিছৰ ওপৰত মানে ব্লেক পিপলৰ ওপৰত যে মানে তেওঁলোকক যে অত্যাচাৰ কৰা হৈছিল এইটোৰ আন্দোলন কৰিবৰ কাৰণে মহাত্মা গান্ধী সাউথ আফ্ৰিকালৈ গৈছিল। কুৱেশ্যন নম্বৰ 15, হুইচ অফ দ্য ফলোইং ৱাজ এ ফিচাৰ অফ গান্ধীয়ান মাছ মুভমেণ্ট? তলৰ কোনটো গান্ধী গণ আন্দোলনৰ এটা বৈশিষ্ট্য হৈ আছিল? তো গান্ধী গণ আন্দোলনৰ বৈশিষ্ট্য কোনটো আছিল? অপশ্যন এ আছে এক্সক্লুসিভ পাৰ্টিচিপেশ্যন অফ এডুকেটেড এলিটস, বি আছে ইউজ অফ ভায়োলেন্ট মেথড, সি আছে পাৰ্টিচিপেশ্যন অফ পিজেণ্ট ৱাৰ্কাৰ্ছ ওমেন অন এ লাৰ্জ স্কেল আৰু ডিপেণ্ডেন্স অন ফৰেন ছাপোৰ্ট। তো গান্ধীৰ মাছ মুভমেণ্ট যিটো আছিল তাৰ মানে মেইন যিটো শক্তি আছিল এইটো কি আছিল? পাৰ্টিচিপেশ্যন। কোনে কোনে পাৰ্টিচিপেট কৰিছিল? পিজেণ্ট কৃষকসকলে পাৰ্টিচিপেট কৰিছিল, ৱাৰ্কাৰে পাৰ্টিচিপেট কৰিছিল, মাইকী মানুহ ওমেনে পাৰ্টিচিপেট কৰিছিল আৰু লাৰ্জ স্কেল মানুহে ভাৰতৰ পাৰ্টিচিপেট কৰিছিল। কুৱেশ্যন নম্বৰ 16, হুইচ ইভেণ্ট মাৰ্ক দ্য বিগিনিং অফ চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট? চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট কেতিয়াৰ পৰা আৰম্ভ হৈছিল? তো অপশ্যন আছে লাহোৰ ছেশ্যন, দাণ্ডি মাৰ্চ, চৌৰি চৌৰা ইনচিডেন্ট না লাহোৰ পেক। ঠিক আছে, তো ইয়াৰ যেতিয়া মানে চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট ষ্টাৰ্ট হৈছিল দাণ্ডি মাৰ্চৰ পৰা। ঠিক আছে, আপোনালোকে সকলোৱে মনত ৰাখিব। The civil disobedience movement was formally initiated on 6 April 1930 when Mahatma Gandhi manufactured salt at Dandi. Mahatma Gandhi কি কৰিছিল? দাণ্ডিত সল্ট নিজে বনাইছিল ভাৰতীয় মানুহৰ কাৰণে, কাৰণ ব্ৰিটিছ গভৰ্ণমেণ্টে কি কৰিছিল? সল্টৰ ওপৰত টেক্স লগাই থৈ দিছিল। ঠিক আছে। কুৱেশ্যন নম্বৰ 17, দ্য নেশ্যনেলিষ্ট মুভমেণ্ট আণ্ডাৰ দ্য গান্ধী ইমফেচাইজ। ঠিক আছে, গান্ধীৰ নেতৃত্বত জাতীয় আন্দোলন কিহৰ ওপৰত গুৰুত্ব আৰোপ কৰিছিল? তো অপশ্যন আছে আৰ্মড rebellion only, constitutional monarchy, truth and non-violence, military dictatorship. তো ট্ৰুথ এণ্ড নন ভাইলেন্স, সত্য আৰু অহিংসা, ইয়াৰ ওপৰত কি কৰিছিল? এই যে নেশ্যনেলিষ্ট যিটো মুভমেণ্ট আছিলে গোটেই মানে ডিপেণ্ড কৰিছিল। ঠিক আছে। কুৱেশ্যন নম্বৰ 18, হুইচ পেয়াৰ ইজ কাৰেক্টলি মেচ? কোনটো পেয়াৰ কাৰেক্টলি মেচ কৰিছে? এ আছে কুইট ইণ্ডিয়া মুভমেণ্ট 1930, নন কপাৰেশ্যন মুভমেণ্ট 1920, চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট 1942 আৰু স্বদেশী মুভমেণ্ট 1990। এই যে চাৰিটা যে মুভমেণ্ট আছে এই বহুত ইম্পৰ্টেণ্ট। তো ইয়াত যিটো কাৰেক্টলি যিটো মেচ কৰিছে এইটো হৈছে নন কপাৰেশ্যন মুভমেণ্ট, যিটো 1920ত লঞ্চ কৰিছিল। এতিয়া কথা হৈছে যে কুইট ইণ্ডিয়া মুভমেণ্ট, চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট, স্বদেশী মুভমেণ্ট কেতিয়া লঞ্চ হৈছিল এইটো বহুত জনাটো বহুত ইম্পৰ্টেণ্ট। তো ইয়াত আছে, আপোনালোকে চাব পাৰিব, যাৰ যাৰ লাগে স্ক্ৰীনশ্বট লৈ ল'ব। আৰু এইবোৰ ক্লাছৰ যদি আপোনালোকৰ যদি PDF ৰ প্ৰয়োজন হয় আপোনালোকে আমাৰ যিটো হোৱাটছআপ যিটো গ্ৰুপ আছে ছাবস্ক্ৰিপশ্যন গ্ৰুপ, আপোনালোকে যদি ফেচবুক পেজত যদি ছাবস্ক্ৰিপশ্যন লয় তেনেহ'লে আপোনালোকে আমাৰ সেই গ্ৰুপত সোমাব পাৰিব। সেই গ্ৰুপত সোমালে গোটেইকেইটা ষ্টাডি মেটেৰিয়েল, নোট, PDF, মক টেষ্ট ইজিলি পাই থাকিব। তো ইয়াত মনত ৰাখিব নন কপাৰেশ্যন মুভমেণ্ট কেতিয়া লঞ্চ হৈছিলে? 1920ত লঞ্চ হৈছিলে। দ্য একচুৱেল ডেট অফ আদাৰ আৰ স্বদেশী মুভমেণ্ট কেতিয়া লঞ্চ হৈছিলে? ঠিক আছে, 1905। চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট কেতিয়া লঞ্চ হৈছিল? 1930। আৰু কুইট ইণ্ডিয়া মুভমেণ্ট কেতিয়া লঞ্চ হৈছিল? 1942। বহুত ইম্পৰ্টেণ্ট, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। কুৱেশ্যন নম্বৰ 19, হুইচ এমং দ্য ফলোইং বেষ্ট এক্সপ্লেইন দ্য ছাকচেছ অফ ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট? ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট যে ছাকচেছ হৈছিলে তাক কোনটো কথাৰ পৰা বুজিব পাৰি? ফাৰ্ষ্ট আছে ইট ৰিমেইন কনফাইন টু আৰ্বান এলিট। আৰ্বান এলিট যিসকল আছে মানে চহৰৰ যিসকল মানুহ আছে তেওঁলোকৰ মাজতে সীমাবদ্ধ আছিল, এইটো নহ'ব। তাৰপিছত আছে ইট মোবিলাইজ পিপল ফ্ৰম ডাইভাৰ্ছ ছ'চাইটি এণ্ড ইকনমিকেলি বেকৱাৰ্ড, যিসকল ইকনমিকেলি বেকৱাৰ্ড আছিলে, গ্ৰামৰ মানে চহৰৰ নহয় গাঁৱৰ মানুহ আছিল। ঠিক আছে, ধনী গৰীব সকলো শ্ৰেণীৰ মানুহ ইয়াত ইনভলভ আছিল। এইটো অপশ্যন বি ইজ কাৰেক্ট। ইয়াত আপোনালোকে চাব পাৰে দ্য আল্টিমেট ছাকচেছ অফ ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট ৱাজ ইট এবিলিটি টু ইউনাইট পিপল এক্ৰছ দ্য বেৰিয়াৰ অফ ক্লাছ, কাষ্ট, জেণ্ডাৰ, ৰিলিজন এণ্ড ৰিজন, বিল্ডিং এ পাৱাৰফুল শ্বেয়াৰ্ড নেশ্যনেল কনচিয়াছনেছ এগেইনষ্ট দ্য ব্ৰিটিছ এম্পায়াৰ। ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টত কি আছিল? মানে কাষ্ট, জেণ্ডাৰ, ৰিলিজন, বিভিন্ন শ্ৰেণীৰ মানুহ ইয়াত কি আছিল? সমবেত আহি এই আন্দোলন কৰিছিল। সেইকাৰণে এইটো ইমান সফল হৈ ভাৰতৰ পৰা ব্ৰিটিছসকলে যাবলৈ বাধ্য হ'ল। কুৱেশ্যন নম্বৰ 20, এ টিচাৰ আস্কড ষ্টুডেণ্ট টু এনালাইজ ৱাই গান্ধীয়ান মুভমেণ্ট এট্ৰেক্টেড widespread support. Which explanation best reflect the nature of national movement? এজন শিক্ষকে কৈছে যে মহাত্মা গান্ধী যে নেশ্যনেল মুভমেণ্ট আছিলে এইটো কিয় ইমান সফল হৈছিল? অপশ্যন এ আছে গান্ধী এপিল অনলি টু ইণ্ডাষ্ট্ৰিয়েলিষ্ট, এইটোতো নহ'বই। অপশ্যন বি, দ্য মুভমেণ্ট এড্ৰেছড ইছ্যু এফেক্টিং ডিফাৰেণ্ট ছেকশ্যন অফ ছ'চাইটি এণ্ড
এনকাৰেজ মাছ পাৰ্টিচিপেশ্যন, সমাজৰ বিভিন্ন শ্ৰেণীৰ মানুহৰ যিটো প্ৰব্লেম পাই আছে ব্ৰিটিছৰ পৰা সেইটো লৈ মহাত্মা গান্ধীয়ে মাত মাতিছিল আৰু মাছ পাৰ্টিচিপেশ্যন হৈছিল, সকলো শ্ৰেণীৰ মানুহ ইয়াত পাৰ্টিচিপেশ্যন কৰিছিল। ইয়াত আপোনালোকে চাব পাৰে গান্ধীয়ান মুভমেণ্ট ছাকচিড বিকজ দে চুজ ইউনিভাৰ্চেলি ফেল্ড ইছ্যু লাইক সল্ট টেক্স, পিজেণ্ট ৰেণ্ট, লোকেল অপজিশ্যন। দিজ ইছ্যু ৰিজনেট উইথ এভৰি ষ্ট্ৰাগল মোটিভেটিং দ্য মাছ টু পাৰ্টিচিপেট ইন দ্য এক্টিভিটি। প্ৰতিটো শ্ৰেণীৰ মানুহ, পিজেণ্ট যিসকল কৃষক আছিল তেওঁলোকৰ যিটো প্ৰব্লেম, টেক্সৰ প্ৰব্লেম, লোকেলৰ যিকেইটা অপজিশ্যন কৰিছিল, লোকেল মানুহ কিছুমান অপ'জ কৰিছিল, ঠিক আছে। তো গোটেইকেইটা কথা মানে নৰ্মেল মানুহৰ লগত ৰিলেটেড আছিল, সেইকাৰণে এই যে নেশ্যনেল মুভমেণ্টটো মানে বহুত ছাকচেছ আছিল মহাত্মা গান্ধীৰ। তো বন্ধু বান্ধৱীসকল, এইটো আছিলে ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টৰ পৰা 20টা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। আৰু আমি বিগিনিঙৰ পৰা মানে বেছিক লেভেলৰ পৰা এডভান্স লেভেললৈকে যাম, সেইকাৰণে আমি একদম বেছিক কুৱেশ্যনৰ পৰা ষ্টাৰ্ট কৰিছোঁ ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টৰ। আৰু আমি নেক্সট ক্লাছত আৰু কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন আমি ডিছকাশ্যন কৰিম। এইদৰে আমি ইণ্ডিয়ান হিষ্ট্ৰীত CTETৰ চিলেবাছত থকা গোটেইকেইটা টপিক আমি কভাৰ কৰিম। That's all for now. Thanks for watching the video.